চতিয়াৰ জয়সিদ্ধিৰ বোৱাৰী নিৰুদ্দেশ। জয়সিদ্ধি মধুপুৰ গাঁৱৰ দুটি সন্তানৰ মাতৃ এগৰাকী যোৱা 8 ছেপ্টেম্বৰৰ পৰা নিৰুদ্দেশ হৈ থকাত অঞ্চলটোত চাঞ্চল্যৰ সৃষ্টি হৈছে। দুদুল নাথ নামৰ যুৱকজনৰ পত্নী ৰুবী দেৱীয়ে নিজৰ 6 বছৰীয়া আৰু 9 বছৰীয়া পুত্ৰ সন্তানক শাহু শহুৰৰ ঘৰত এৰি থৈ 8 ছেপ্টেম্বৰৰ পুৱা ইটাখোলাৰ গ্ৰামীণ বিকাশ বেংকৰ পৰা টকা আনিবলৈ বুলি কৈছিল। এই পৰ্যন্ত বোৱাৰীৰ কোনো সন্ধান নাই। কৰ্মসূত্ৰে ৰুবী দেৱীৰ স্বামী দুদুল নাথ বহিৰাজ্যত থাকে যদিও 3 বছৰ ধৰি পৰিয়ালৰ লগত কোনো যোগাযোগ নাই। ইটাখোলা আৰক্ষী চকীত বোৱাৰীৰ নিৰুদ্দেশ সম্পৰ্কীয় এখন এজাহাৰ দাখিল কৰিছে। বোৱাৰীগৰাকীৰ সবিশেষ তথ্য পালে 9101415095 নম্বৰত যোগাযোগ কৰি খবৰ কৰিবৰ বাবে বিনম্ৰ অনুৰোধ কৰে যেন। জামুগুৰি হাতৰ পৰা চন্দন শৰ্মা, ৰিপৰ্ট নৰ্থ ইষ্ট লাইভ টুডে। কৈছে মই বেংকত যাওঁ, এটাজনী পইচা উলিয়াই দিব লাগে, মই বেংকত যাওঁ। ছোৱালীকেইটা খাবলৈও নিদিলে, ছোৱালীকেইটা খোৱা বোৱা নকৰাকৈ বেংকত যাওঁ বুলি গুচি গৈ ইটাখোলাত নামি আজিলৈকে মানুহ নাই, কিন্তু নামিছে ইটাখোলাত। কিন্তু এই ল'ৰা দুটাক তাই খাবলৈও দি থৈ যোৱা নাই। আজি কিমান দিন হ'ল? ইংৰাজী 8 তাৰিখে গৈছে। 8 তাৰিখে হয়, ৰাতিপুৱা 9টা বজাত গৈছে শুক্ৰবাৰ। পৰিয়ালৰ লগত যোগাযোগ কৰিছে আপোনালোকে? পৰিয়াল চব পৰিয়ালৰ লগতে ফোনা ফোন কৰি বন্ধলৈকে সুধিছোঁ, কোনো পৰিয়ালে গম নাপাম বুলি কৈছে। এইটো কাৰণে মানে আমি এতিয়া যোগাযোগ কৰিছোঁ। থানাতে জহা দিছে? 3 দিনৰ পিছতে দিছোঁ। দিছিলে ন? ফটো খুজিছে, ফটো দিছোঁ আৰু থানাতো কাগজ। কি নাম আছিলে? ৰুবী দেৱী। ৰুবী দেৱী? বয়স কিমান মানুহ? বয়স কিজানী 27-27 কিবা এটা হৈছে চাগে, মই অনুমান বুজি নাপাওঁ আৰু। আপোনাৰ ল'ৰা ক'ত থাকে? মোৰ ল'ৰা জম্মু কাশ্মীৰ। কি কৰে জম্মু কাশ্মীৰত? হেৰি কি ৰেষ্টুৰেণ্ট? বাহিৰত থাকে, কাম কৰে। এতিয়া ল'ৰাটোৰ লগত আছে নে ক'ৰবাত গৈছে মই তাকো নাজানো, তাকো নাজানো। কিন্তু সিহঁতে আহি ঘৰত থাকিলেই হ'ল। আপুনি অহাটো বিচাৰে? ল'ৰা দুটা আছে যে, ল'ৰা দুটা আছে। সিহঁতে কিমান বয়স হৈছে? এইটো 9 বছৰ, এইটো 6 বছৰ। সিহঁতে আহি ল'ৰা দুটাক চমজি লওক, মোৰ আপত্তি একো নাই। এতিয়া কোনো মানে সম্ভেদ পোৱাই নাই? নাই পোৱা, কোনো খা খবৰ পোৱা নাই। কিন্তু ল'ৰাটোৰ এড্ৰেছো নাই। কাৰোবাৰ লগত গৈছে নগৈছে সেইটো ভগৱানে জানিব, কিন্তু মোৰ সন্দেহ একো নাই।